আমি মনুষ্য জন্ম লাভ কৰিলোঁ, লাভ কৰি আমি ইয়াৰ পিছত কলৈ যাম, নে ইয়াৰ পিছত আমাৰ আৰু কিবা জনম আছে নেকি, বা আমি কি কৰ্মৰ জৰিয়তে, নিশ্চয় আমি কিবা কৰ্মৰ জৰিয়তে আমি কলৈ যাব লাগিব, সেইখিনি ভাগৱতে সিদ্ধান্ত দিছে। আমি নৰ জনম লৈ পেলাই আমি পিছৰ জনমত আমাৰ পৰকাল কিবা আছে নেকি, গতিকে এই বিষয়ে জনাই দিলে কৃতাৰ্থ হ'ম। কৃষ্ণ অপৰাধ হ'লে মাৰ্জনা কৰিব। কৃষ্ণ কৃষ্ণ আইগৰাকীৰ চৰণ কমলত আমি সেৱা নিবেদন কৰা হৈছে। ইতিমধ্যে এই কথাখিনিকে কৈ থকা হৈছে যে 84 লক্ষ বাৰ বিভিন্ন যোনিত জন্মগ্ৰহণ কৰাৰ অন্তত শ্ৰেষ্ঠতম তনু মনুষ্য জীৱই আশ্ৰয় কৰিবলৈ সৌভাগ্যৱন্ত হ'লোঁ। কিন্তু এই শ্ৰেষ্ঠতম শৰীৰ মনুষ্য আমি লাভ কৰাৰ পাছত জীৱই এই মনুষ্য শৰীৰটোত যিখিনি কৰ্ম জীৱই কৰিব লাগে বুলি সিদ্ধান্ত শাস্ত্ৰই দিছে, এইবিলাক যদি আশ্ৰয় কৰা নাযায় তেতিয়াহ'লে পুনৰ 84 লক্ষ বাৰ মনুষ্যই বা এই জীৱই আকৌ আৰম্ভণিলে উভতি যাব লাগিব। একাদশ স্কন্ধত এটি সিদ্ধান্ত এনেধৰণে দিছে, কৃষ্ণ কণ ভজি যিটো আনন্দে বভজে ৰাক্ষস অসুৰ সিহি একোৱে নুবুজে। কৃষ্ণদেৱক ভজনা নকৰি আন দেৱ দেৱতাসকলক ভজনা কৰা সেই মনুষ্য নামৰ জীৱ জীৱন্ততে ৰাক্ষস অসুৰ বুলি শাস্ত্ৰই সিদ্ধান্ত দিছে। আকাৰটো মনুষ্য কিন্তু তেওঁ কৰ্মৰাজি ৰাক্ষস অসুৰৰ লগত তুলনা কৰিছে। দ্বিতীয়তে সিদ্ধান্ত দিলে, আনদেৱ এৰে কৰে কেশৱ কষম জানিবা হাসি সিজন পৰম ধম। আনদেৱ এৰে কৰে কেশৱ কষম, অন্য দেৱতাৰ সৈতে ঈশ্বৰ কৃষ্ণক যিসকলে সমান কৰে সেইসকল পাতকী পৰম বুলি কৈছে, সেইসকল পাপী বুলি শাস্ত্ৰই সিদ্ধান্ত দিছে। এতিয়া সেই সকলোতো মনুষ্যই, আপোনাৰ মোৰ নিচিনাই একো একোজন মানুহ। এতিয়া সেইসকল মনুষ্যৰ অৱস্থাটো কি হ'ব? খুব সুন্দৰভাৱে শাস্ত্ৰই আমাক সিদ্ধান্ত দিলে, অৰ্জুনটো গীতাত কহিছা দেৱ হৰি হৈবে কবিষ্ঠাৰ পোক জন্মে জন্মে মৰি। যদি মনুষ্য তনু শ্ৰেষ্ঠতম তনু লাভ কৰি শাস্ত্ৰসন্মতে কৰিবলৈ কোৱা কৰ্মখিনি নকৰি বিপৰীতখিনি কৰোঁ, তেতিয়াহ'লে আপুনি মই ৰাক্ষস অসুৰ, আপুনি মই পৰম পাপী, আৰু এই মনুষ্য তনুটো জীৱই এৰি দিয়াৰ পাছত হুইবেক হ'ব লাগিব বিস্তাৰ পোক, মানে লেট্ৰিনৰ পোক হৈ হৈ আমি এই সংসাৰত অৱস্থান কৰিব লাগিব, জন্মগ্ৰহণ কৰিব লাগিব। এনেধৰণে সিদ্ধান্ত দিছে, পাৰব্ধ আৰব্ধ অনাৰব্ধ। পাৰব্ধ মানে অতীত, আৰব্ধ মানে বৰ্তমান, অনাৰব্ধ মানে ভৱিষ্যত। আমি ইয়াৰ আগৰ জন্মত কি আছিলোঁ সেইটো আপুনি মই বুজি পাই যাব পাৰিম, কেনেকৈ পাৰিম? ধৰি লওক আপুনি মই আহাৰ হিচাপে মাছ মাংস নহ'লে ভাত পানী খাই অকণো ভাল নালাগে, তেতিয়াহ'লে জানিব লাগিব আপুনি মই ইয়াৰ আগৰ জন্মত হিংস্ৰ জন্তু আছিলোঁ, বাঘ সিংহ। সেই স্বভাৱটো আমাৰ থাকি গ'ল,
কিন্তু কিবা এটা পুণ্যৰ কাৰণে মনুষ্য আমি জন্ম পালোঁ। ধৰি লওক আপুনি মই এই লেতেৰা স্থানবিলাকত থাকি বেছি ভাল পাওঁ, লেতেৰা স্থানত থাকি ভাল পোৱা জীৱ আপুনি মই দৰ্শন কৰিলে বুজি পাওঁ হাঁহ নামৰ জীৱবিলাক, এই হাঁহবিলাক এই লেতেৰা গেলা এই জেগাবিলাকত টুকটুকাই থাকি খুব ভাল পায়। কিন্তু হাঁহটো যেতিয়া মানুহ নামৰ জীৱটোৱে মুচৰি মাৰিব, সেই হাঁহ নামৰ জীৱটোৱে মানুহলৈ চাই যিহেতু মৃত্যু বৰণ কৰিব লগা হৈছিল পাছৰ জন্মত, হাঁহটোৱে এই মনুষ্য নামৰ জন্মটো লাভ কৰিব পাৰে। মনুষ্য নামৰ জন্মটো লাভ কৰাৰ লগে লগে তাৰ আগৰ স্বভাৱটো থাকি যায়, ভক্তিৰ বলত ই মনুষ্য হ'ব পৰা নাই, কিন্তু সি কৰ্ম অনুসাৰে মনুষ্য জন্ম লাভ কৰিব। যদি আপুনি মই তেনেধৰণে গেলা লেতেৰা আৱৰ্জনাযুক্ত কৰ্মবিলাক কৰি বেছি ভাল পাওঁ, তেনেকুৱা চিন্তাবিলাক কৰি কৰি আমি বেছি ভাল পাওঁ পৰচৰ্চা পৰনিন্দা, তেতিয়াহ'লে জানিব লাগিব আগৰ জন্মত আমি হাঁহ নামৰ জন্ম পাই আছিলোঁ বা ভোগ কৰি আহিছোঁ। এনেধৰণে আমাৰ স্বভাৱবিলাক যাৰ লগত মিলি থাকে তেতিয়াহ'লে জানিব লাগিব সেই স্বভাৱটো অনুসৰি আপুনি আমি আগৰ জন্মত সেই ব্যৱস্থাটোৰ মাজত আছিলোঁ, আৰু সেই ব্যৱস্থাটো পাৰ হৈ জড়িত থাকে মূৰ ভক্ত উদাৰ চৰিত্ৰ। আজি বাপজনৰ ঘৰত সমস্ত ভকত উদাৰ চৰিত্ৰৰ সমাৱেশ ঘটিছে, ইয়াত যদি হঠাৎ কৃষ্ণ নাম প্ৰকাশমান হৈ থাকোঁতে কোনো এটি জীৱ পৰলোকগামী হৈ গ'ল, সেই জীৱ ঈশ্বৰৰ নাম শ্ৰৱণ কৰাৰ কাৰণে পাছৰ জন্মত ঈশ্বৰৰ কৃপাৰ বশত শ্ৰেষ্ঠতম মনুষ্য তনু লাভ কৰিব, এইটো ভক্তিৰ বলত হয়। কিন্তু কৰ্ম অনুসাৰে যদি কোনো জীৱ এনেধৰণে পাছৰ জন্মত মনুষ্য পাইছোঁ, তেতিয়াহ'লে সেই কৰ্মবিলাক এই জন্মতেই যদি ভকতৰ সংগ শাস্ত্ৰ আশ্ৰয় কৰি শুদ্ধ কৰি ল'ব পাৰোঁ, তেতিয়াহ'লে ঈশ্বৰৰ কৃপা আমি লাভ কৰিব পাৰিম। আমি আইগৰাকীৰ চৰণ কমলত এনেধৰণে সেৱাভাগী মাত্ৰ নিবেদন কৰা হৈছে। কৃষ্ণ জানিয়া কৃষ্ণত কৰা একান্ত ভকতি কলিযুগে কৃষ্ণ নাম কীৰ্তনেহে গতি। এই কথাটো নাজানি আশ্ৰয় কৰিবলৈ নাই কোৱা, জানি লৈ আশ্ৰয় কৰিবলৈ কৈছে। আমি জানি আশ্ৰয় কৰিছোঁ কেনেকে? প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ প্ৰপন্ন জন তাৰণ তুমি প্ৰিয়তম পৰম দেৱতা নাজানি ল'লো শৰণ। হয়নে নহয়? নহয়, জানিয়া ল'লো শৰণ। আৰু বৰ্তমান পদেও ক'লে জানিয়া কৃষ্ণত কৰা একান্ত ভকতি। আমি যদি জানিয়ে কৃষ্ণ নামত আশ্ৰয় কৰিছোঁ, অপৰাধ বিনাশন তজু নাম নাৰায়ণ, নাজানি নামে পখিলো শৰণ নহয়, জানি নামে পখিলো শৰণ। যদি জানি নামত শৰণ লৈছোঁ, তেতিয়াহ'লে একদেৱ এক সেৱ একত বিনে নাইকৰ বিপৰীতে বাকী ব্যৱস্থাটো পালন কৰি যদি আছোঁ কিবা প্ৰকাৰে, তেতিয়াহ'লে নাজানি নামে পখিলো শৰণ অপৰাধ নাই, তেতিয়া বেছি ভাল সেইটো। যদি জানি নামে পখিলো শৰণ হৈ আছোঁ, হৈ থাকি যদি দুৰ্গা পূজাও কৰি আছোঁ, যদি জানি নামে পখিলো শৰণ কৰি বিশ্বকৰ্মা পূজাও কৰি আছোঁ, শিৱৰাত্ৰিও পালন কৰি আছোঁ, তেতিয়াহ'লে ইয়াত অপৰাধ আছে। যদি নাজানাকৈ নামত শৰণে পখিছোঁ সেইবিলাক কৰি আছোঁ, তেতিয়াহ'লে অপৰাধ নাই। গতিকে চিন্তা আপোনাৰ মোৰ প্ৰত্যেকৰে নিজৰ নিজৰ। ইয়াত সিদ্ধান্ত দিলে বিশ্বামিত্ৰ পৰাশৰ আদি মুনিগণ জলবায়ু পত্ৰ মাত্ৰ কৰন্ত সেৱন। বিশ্বামিত্ৰৰ নাম আপোনাৰ শুনিছে, ভাওনাটো দেখিছে, পৰাশৰ মুনিৰো নাম আপোনাৰ হবে শুনিছে, যাৰ পুত্ৰ হ'ল ব্যাসদেৱ যিজনাই মহাভাগৱত চাৰিবেদ চৈধ্য শাস্ত্ৰ ১৮ পুৰাণ প্ৰণয়ন কৰিছে, সেইজনা কৃষ্ণ দৈপায়ন বেদব্যাসৰ পিতৃ হ'ল পৰাশৰ মুনি। আৰু বিশ্বামিত্ৰ, এইসকল প্ৰধান প্ৰধান জ্ঞান মাৰ্গীয় মুনিয়ে ঋষিয়ে পৰম ব্ৰহ্ম ঈশ্বৰ কৃষ্ণদেৱক এই দুই চেলাউৰীৰ মাজত যি ভূযুগল আছে, এই ভূযুগলতে পৰম ব্ৰহ্ম আছে বুলি সমস্ত শৰীৰক নিয়ন্ত্ৰণ কৰি ঈশ্বৰক চিন্তা কৰিবলৈ চেষ্টা কৰিছিল, তপ
ব্যৱস্থাটোৰ জৰিয়তে, অৰ্থাৎ তপস্যা বুলি ক'লে যিটো সহজতে বুজি পাওঁ, আৰু এই ব্যৱস্থাটোৰ মাধ্যমেৰে ঈশ্বৰৰ কৃপা লাভ কৰিবৰ বাবে আগবাঢ়ি যাওঁতে নিজৰ আহাৰ কি গ্ৰহণ কৰিছিল এইটো চিন্তা কৰিলে উত্তৰ পাওঁ। সেই অৰণ্যলৈ গৈ গছৰ তলত সেই ব্যৱস্থাটো আশ্ৰয় কৰোঁতে অষ্টম মাৰ্গ আশ্ৰয় কৰিছিল সৰ্বপ্ৰথম, অষ্টাংগ যোগ বুলি যাক কোৱা যায়, ধ্যান ধাৰণা প্ৰত্যাহাৰ সমাধি আদিকে ধৰি অষ্টাংগ যোগ সাধন কৰে। আৰু এই অষ্টাংগ যোগ সাধন কৰোঁতে সেই অৰণ্যৰ পৰা কল আপেল কমলা আদিকে ধৰি ফল মূলবিলাক বিচাৰি বিচাৰি আনি আহাৰ হিচাপে গ্ৰহণ কৰে। তপস্যাৰ প্ৰভাৱটো বাঢ়ি বাঢ়ি গৈ থাকে, খোজকাঢ়ি আঁতৰলৈ গৈ ফল মূল বিচাৰিবলৈ সময় নাইকিয়া হৈ গৈ থাকে। আৰু যিজোপা গছৰ তলত তপস্যা কৰে থিয় হৈ, সেই গছজোপাৰে পকা ফল মূল যদি থাকে তাকে ছিঙি খায়, নাথাকিলে এটা সময়ত গছজোপাৰে পাতবিলাক ছিঙি ছিঙি আহাৰ হিচাপে গ্ৰহণ কৰে। তাৰপাছত থিয় হৈ পাত ছিঙি আহাৰ খাবলৈও সময় নাইকিয়া হৈ গ'ল, গছজোপাৰ পৰা নিজে নিজে পাত এখিলা যদি সৰি পৰে তাকে হাতখনে বুটলি আনি আহাৰ হিচাপে খাই ভোক নিবাৰণ কৰে। তাৰপাছত সেই ঋষিমুনিসকলে তপৰ প্ৰভাৱ বাঢ়ি গৈ আছে, আৰু গৈ থকাৰ পাছত হাতখনেৰে কাষতে পৰা পাতখিলা বুটলি খাবলৈও সময় নাইকিয়া হৈ গ'ল, বিপৰীতে জল খাবলৈ সময় নাই, পত্ৰ খাবলৈ সময় নাই, কেৱল বায়ু সেৱন কৰি কৰি জীৱন ধাৰণ কৰি কৃষ্ণস্তু ভগৱন্ত পৰম ব্ৰহ্মক স্মৰণ কৰি থাকিছে, ইমান কঠোৰ ব্ৰত পালন কৰি আছে। তাৰ পাছতো কামিনী জনৰ মুখ পদ্ম সুললিত দেখি তাৰা সবু ভৈল কামে বিমোহিত। তাৰ পাছতো সেই বিশ্বামিত্ৰ পৰাশৰ ঋষিমুনিসকলৰ সন্মুখত যদি স্বৰ্গৰ দেৱৰাজ ইন্দ্ৰই তিলোত্তমা ৰম্ভা মেনকা আদি অপেশ্বৰীসকলক পঠিয়াই দিয়ে, তপস্যা কিন্তু ভংগ হৈ যায়। ইমান কঠোৰ ব্ৰত সাধন কৰে অথচ মনক দমন কৰিব নোৱাৰে। এতিয়া তাকেই শুক গুৰুৱে পৰীক্ষিত ৰাজাৰ আগত কৈছে, দধি দুগ্ধ ঘৃত মিশ্ৰ কৰি হালি অন্ন প্ৰবন্ধিয়া প্ৰতিনিতে ভুঞ্জে যিটো জন। তেনে ক্ষেত্ৰত কলিযুগৰ আমি মনুষ্যবিলাকে দধি দুগ্ধ ঘৃত মিশ্ৰণ কৰি হালি লাহি চাউলৰ একাহী একাহী ভাত দিনটোত তিনিবাৰমান খালেহে পেট ভৰে। তেনে ক্ষেত্ৰত প্ৰবন্ধিয়া প্ৰতিনিতে ভুঞ্জে যিটো জন, আমি যদি এনেধৰণে আহাৰ খাই খাই এই যাগ যজ্ঞ পূজা পাতলবিলাক কৰিব পাৰিম বুলি ভাবি সেই নিয়মটো আমি পালন কৰি আছোঁ, সিওজনে পাৰে যদি ইন্দ্ৰিয় জিনিত বিন্ধ গিৰি পাৰে তেবে সাগৰ তৰিত। যদি আমি মনুষ্যই ভাবিছোঁ মনক সংযম কৰিব পাৰিছোঁ, মনক নিয়ম কৰিব পাৰিছোঁ, তেতিয়াহ'লে বিন্ধ গিৰি পাৰে তেবে সাগৰ তৰিত, অৰ্থাৎ বিন্ধ পৰ্বতটো মহাসমুদ্ৰত উপঙি থাকিব পাৰিব, এইটো জানো সম্ভৱ? বিন্ধ পৰ্বতটো সাগৰত পেলাই দিলে উপঙি থাকিবনে? ই সম্ভৱ নহয়, ই অসম্ভৱ। ঠিক তেনেকৈ আপুনি মই কলিযুগৰ মনুষ্যই হালি লাহি চাউলৰ এগাল এগাল ভাত তিনিবাৰমান খাই খাই মনক নিয়ম কৰিব পাৰিছোঁ বুলি ভাবি যাগ যজ্ঞ পূজা পাতল দান দক্ষিণাবিলাক যদি আশ্ৰয় কৰিছোঁ, তেতিয়াহ'লে এইটো তেনেধৰণৰ অস্বাভাৱিক অসম্ভৱ চিন্তাই মনুষ্যৰ বুলি শাস্ত্ৰই সিদ্ধান্ত দিছে। ইন্দ্ৰিয়ক যিনিবাৰ আছে যাৰ মতি সততে কৰিবে যত্ন সন্তৰ সংগতি। যদি ইন্দ্ৰিয়ক দমন কৰিবলৈ মন আছে তেতিয়াহ'লে তাৎক্ষণিকভাৱে ঈশ্বৰ কৃষ্ণৰ একান্ত ভকতৰ সংগক আশ্ৰয় কৰিবলৈ চিন্তা কৰে। শুনন্তে উপজৈ জ্ঞান শুদ্ধ হুৱে মতি ইহ পৰ লোকৰ সুখত বিৰকতি মুখ্যটো অধিক সুখ সপ্ৰেম ভকতি হেন হৰি কথাত নকৰে কোন ৰতি। যি নাম আশ্ৰয় কৰিলে জীৱই মুখ্য লাভ কৰিব পাৰে, সেই নামত জীৱই আশ্ৰয় নকৰাজনক অধম
পাতকী বুলি শাস্ত্ৰই গালি পাৰিছে। এতিয়া প্ৰাণজিত নামৰ শৰীৰটোৱে যদি এইবুলি কৈ দিয়ে, স্বাভাৱিকতে বা পাই সকলে অন্তৰত আঘাত পাব। কিন্তু যিভাগী শাস্ত্ৰ দিনে ৰাতিয়ে পঢ়ি আছো, সেইভাগী শাস্ত্ৰই গালি পাৰি আছে। যিটো প্ৰশ্ন আপুনি মই মনৰ ভাৱনা আগবঢ়াইছো ভগৱন্তত, সেই ভাৱনাটোৱে সেইটো, মই দুৰাচাৰ কেৱল তোমাৰ অপৰাধী নাৰায়ণ, ক্ষমিও কহৰি লয়ো দাস কৰি পখিলো হেৰা শৰণ। হে প্ৰভু, মই দুৰাচাৰ, কিয় দুৰাচাৰ, কেনেকৈ দুৰাচাৰ, কেৱলে তোমাৰ অবিহনে মই দুৰাচাৰ। যদি তুমি মোৰ লগত থাকা, তুমি যদি মোক দাস কৰি লোৱা, তেতিয়াহ'লে মই দুৰাচাৰী নহয় প্ৰভু, অপৰাধী নাৰায়ণ, মই অপৰাধীও প্ৰভু। কেতিয়া? তোমাৰ আশ্ৰয়ৰ অবিহনে মই অপৰাধী। তুমি যদি মোক দাস কৰি লোৱা, তেতিয়াহ'লে তোমাৰ চৰণ কমলৰ জৰিয়তে মই এই সংসাৰত সুন্দৰভাৱে বৰ্তি থাকিব পাৰিম। কিন্তু তুমি যদি মোক কৃপা নকৰা, তেতিয়াহ'লে মই দুৰাচাৰী আৰু মই অপৰাধী প্ৰভু। হে কৃষ্ণ স্বামী তজু পাৱে আমি কেৱলে শৰণ চাওঁ। হে কৃষ্ণ স্বামী, এতিয়া আমাৰ শইকীয়া নামৰ বাপজনা, বৰা নামৰ বাপজনা, কোনোবা এগৰাকী আইৰহে স্বামী, প্ৰত্যেকগৰাকী আইৰ স্বামী কিন্তু একেজন নহয়। কিন্তু শাস্ত্ৰই ক'লে উৰণ বুৰণ গজন ভ্ৰমণ, এই চাৰিমুঠি জীৱৰে স্বামী বা পিতৃ হ'ল এজন কৃষ্ণস্তু ভগৱান। হে কৃষ্ণ স্বামী তজু পাৱে আমি কেৱলে শৰণ চাওঁ, কেৱল তোমাৰ চৰণতহে আমি শৰণ গ্ৰহণ কৰিছোঁ, কৰা অনুগ্ৰহ। হে প্ৰভু, তুমি আমাক অনুগ্ৰহ কৰা। কেনেকৈ? মায়াৰ নিগ্ৰহ তেবেহে প্ৰভু এৰাওঁ। তুমি যদি আমাক অনুগ্ৰহ কৰা, কৃপা কৰা, তেতিয়াহে আমি মায়াৰ পৰা হাত সাৰিব পাৰিম। এইবুলি কৃষ্ণ স্বামীক আমি সদায় ভজনা কৰিছোঁ, চিন্তা কৰিছোঁ। তাৰ পাছতো যদি তিনিখনমান গাড়ী আছে কাৰণে বিশ্বকৰ্মা পূজা ভাগ কৰি আছোঁ বছৰে বছৰে, তেতিয়াহ'লে কৃষ্ণ স্বামী কেনেকৈ হ'ব? এতিয়া সেই দিনটোৰ কাৰণে আপোনাৰ মোৰ বিশ্বকৰ্মাহে স্বামী হ'ল। সেই বিশ্বকৰ্মা আমাৰ স্বামী হোৱাৰ কাৰণে সেই দিনটোত আমি অপৰাধী হৈ গ'লোঁ। কাৰণ একদেৱ একসেৱ একদ্বিনে নাইকেও, এই পৰম সত্য শুদ্ধ মাৰ্গটোৰ পৰা আমি আঁতৰি আহিব লগা হ'ল। আৰু বৰ্তমান আমাক পদে এনেধৰণে সমস্তখিনি কথা সিদ্ধান্ত দিলে। তাৰ পাছত মহামুনি শুকগুৰুৱে পৰীক্ষিত ৰাজাৰ আগত নিজৰ এই চৌবিশটি তত্ত্বৰে গঠিত পঞ্চভূতি নৰদেহাৰ মুক্তি, এই দেহাৰ পৰা জীৱ আত্মা মুক্তি লাভ কৰিবৰ বাবে এই আমাৰ শৰীৰটোৰ ইন্দ্ৰিয়বিলাকৰ কৰ্মৰ বিষয়বস্তু সুন্দৰভাৱে প্ৰকাশ কৰি দিলে। পঞ্চভূত মানে মাটি, পানী, বায়ু, অগ্নি, আকাশ, যাৰ গৰাকীজনক আমি সমস্তজনাই ভগৱান বুলি নামেৰে নামাকৰণ কৰোঁ। ভ মানে হ'ল ভূমি, মানে মাটি। গ মানে হ'ল গগন অৰ্থাৎ আকাশ। উ মানে হ'ল বায়ু, আ মানে হ'ল অগ্নি, ন মানে হ'ল নীৰ অৰ্থাৎ পানী। মাটি, পানী, বায়ু, অগ্নি, আকাশ, পঞ্চভূত যিজনে সৃষ্টি কৰিছে সেইজনাৰ নাম হ'ল ভগৱান। আৰু সেইজনাৰ দ্বাৰা পঞ্চভূতি চৌবিশটা তত্ত্ব, পঞ্চ কৰ্মেন্দ্ৰিয় যোগ পঞ্চ জ্ঞানেন্দ্ৰিয় যোগ দশ প্ৰাণ যোগ মন চিত বুদ্ধি অহংকাৰ, আমাৰ প্ৰফুল্ল বাপজনাই কৈ গৈছিল সুন্দৰভাৱে কথাখিনি, আমি পুনশ্চ আওতালৈ লৈ অনা হৈছে। এই সমস্তখিনি
ইন্দ্ৰিয়ৰ কৰ্ম কি কি, এইখিনি কথা বৰ্তমান আমাক পদচন্দ্ৰ ইতিমধ্যে প্ৰকাশ কৰি গৈছিল। জাৰ কৰ্ণ পথক নগৈল দামোদৰ, কুকুৰ সদৃশ সিটো নিৰ্দয় পামৰ, বিষ্ঠা মূত্ৰ ভুঞ্জে যেন ধম শুকৰ, উতে যেন কণ্টকক চুবাই আতিমৰ। আমাক কেইটামান পশুৰ লগত মনুষ্য নামৰ জীৱক তুলনা কৰিলে, প্ৰশংসা কৰিলে নে গালি পাৰিলে আমি এতিয়া নাজানো বাৰু, কিন্তু পদে এনেধৰণে কৈছে। কি বুলি ক'লে? জাৰ কৰ্ণ পথক নগৈল দামোদৰ, অৰ্থাৎ কৰ্ণ দুই থাকন্তে নুশুনি হৰি কথা, দুগোটা গৰ্তৰ ভাৰ বহিলোহু বৃথা, দুখন কাণ ভগৱন্তই দিলে, দুটা চকু দিলে, দুখন হাত দিলে, দুখন চৰণ দিলে, ভৰি দিলে। এই সমস্তখিনি ইন্দ্ৰিয় আমি লাভ কৰাৰ পাছতো শাস্ত্ৰসন্মতে কৃষ্ণস্তু ভগৱন্ত জনক পিতৃৰ নাম আশ্ৰয় নকৰি যদি বিপৰীত কথাবিলাক চিন্তা কৰি থাকোঁ, তেতিয়াহ'লে চাৰিটা জন্তুৰ লগত আমাক প্ৰশংসা নাই কৰা, গালিহে পাৰিছে। উত্তৰটো আমি বুজি পাম, কুকুৰ সদৃশ সিটো নিৰ্দয় পামৰ, অৰ্থাৎ কুকুৰটোৰ কৰ্ম কি, যিমান মাছে মাংসই কুকুৰটোক সোণৰ থালিত খাবলৈ দিলেও শিকলিডাল ডিঙিৰ পৰা এৰুৱাই দিয়াৰ লগে লগে সি চুৱা পাতনিলে দৌৰ মাৰিবই, সেইটোৱে হ'ল কুকুৰটোৰ স্বভাৱ। সিদ্ধান্ত দিলে যিজনে কৰ্ণপথেৰে ঈশ্বৰৰ কৃষ্ণৰ নাম নাই শুনা, শুনিবলৈ ইচ্ছা নাই কৰা, তেতিয়াহ'লে সেইজন কুকুৰৰ নিচিনা বুলি সিদ্ধান্ত দিলে। এতিয়া আমি আজি অন্তত কৃষ্ণ নাম শুনি আছোঁ, আমি আজি সেই জন্তুটোৰ ভিতৰত আমি নাই পৰা, কালিলৈ পৰহিলৈ পৰিম নপৰিম এইবিলাক পাছৰ কথা আমি নিজে চিন্তা কৰিম। দুই নম্বৰতে ক'লে বিষ্ঠা মূত্ৰ ভুঞ্জে যেন ধম শুকৰে, যিখন ঘৰ, শুকৰ মানে হ'ল গাহৰি, আপোনাসবে জানে, নামটো শুনিছে, হয়তো প্ৰাণীটোও দেখিছে, আৰু হয়তো আজি অনুষ্ঠানৰ কোনো কোনো বাপ আইৰ এই দ্ৰব্যভাগী হয়তো প্ৰিয় খাদ্যও হ'ব পাৰে, এইটো নিজৰ নিজৰ বিষয়বস্তু। কিন্তু শাস্ত্ৰই কৈছে বিষ্ঠা মূত্ৰ ভুঞ্জে যেন অধম শুকৰে, শুকৰ মানে হ'ল গাহৰি, গাহৰিয়ে যিধৰণে গিৰিহঁতজনে বান্ধি থৈ অহা সেই স্থানত, বান্ধি থৈ অহাৰ পাছত তাতেই বিষ্ঠা মূত্ৰ ত্যাগ কৰিব, শৌচ প্ৰস্ৰাৱ কৰিব, তিনিদিনমানলৈ সেই জেগাডোখৰ পৰা গিৰিহঁতে আঁতৰাই ননালৈকে, সেই তিনিদিনত যিখিনি আহাৰ গিৰিহঁতে দিব দানা পানী, সেইখিনি খাই খাই সেই ৰছীডালে টানি টানি যিমান দূৰলৈকে গাহৰিটোক খুঁটিটোক কেন্দ্ৰ কৰি ঘূৰি ফুৰিব পাৰিব, সিমানলৈকে শৌচ প্ৰস্ৰাৱ মলমূত্ৰ ত্যাগ কৰি তাতে যি পোক পৰুৱা উৎপন্ন হ'ব তাকে মুখখনেৰে মাটি খুচৰি খুচৰি তাকেই আহাৰ হিচাপে গ্ৰহণ কৰি সেই গাহৰি শুকৰ নামৰ জন্তুটোৱে ভাল পায়। ঠিক তেনেধৰণে আপুনি, আমি মনুষ্য নামৰ শ্ৰেষ্ঠতম জীৱই যদি নিজৰ হাজিৰা কৰা ব্যৱস্থাটোৰ জৰিয়তে চৰকাৰী দৰমহা পোৱা সেই ব্যৱস্থাটোলৈকে এদিনত আৰম্ভ কৰি এমাহলৈকে যিমান ধন উপাৰ্জন কৰোঁ, সেই ধনৰাশিৰ পৰা এক টকাও যদি গুৰুদেৱ নাম ভকতৰ নামত খৰচ কৰা নাই, দিবলৈ যদি বেয়া পাওঁ, কোনে ভকতক দিয়ে, নাম এষাৰ কৰিবলৈ যদি ইচ্ছা নাই যোৱা, তেতিয়াহ'লে গাহৰিটোৱে যেনেকৈ নিজে মলমূত্ৰ ত্যাগ কৰি তাতেই জন্ম হোৱা পোক পৰুৱা আহাৰ হিচাপে খাই জীৱনটো অতিবাহিত কৰে, তদনুৰূপ সেই ব্যক্তি বা গৃহস্থী ঘৰক গাহৰিৰ লগত তুলনা কৰিছে শাস্ত্ৰই। যদি গুৰুদেৱ নাম ভকতৰ সংগ বেয়া পাওঁ, দৰমহাটো পালোঁ গাড়ী এখন ল'ব লাগে, দৰমহাটো পালোঁ টিভি এটা ল'ব লাগে, দৰমহাটো পালোঁ ল'ৰাটোক ভাল স্কুল এখনত এডমিশ্যন দিব লাগে, দৰমহাটো পালোঁ আৰু এমহল ওপৰলৈ বনাই ল'ব লাগে, গুৰুদেৱ নাম ভকতৰ চিন্তা নাই।
ই বৈষয়িক সুখ ভোগৰ মাজত চিন্তা কৰি কেৱল ধনৰাশি খৰচ কৰা যিসকল বাপ আই এই চিন্তাটোৰ মাজত থাকোঁ তেতিয়াহ'লে আমাক গাহৰিৰ লগত তুলনা কৰিছে। তিনি নম্বৰতে উতে যেন কণ্ট কক চুবায়াতি মৰে। তিনি নম্বৰতে ক'লে যি ধৰণে উট মৰুভূমিৰ মাজত থকা জন্তু, মৰুভূমিত সেউজীয়া কেকটাছ নামৰ এবিধ উদ্ভিদৰ জন্ম হয়, তাত কায়েত থাকে আৰু উটৰ আহাৰ হ'ল সেয়া। যি ধৰণে উটে কেকটাছ নামৰ কায়েতীয়া সেই সেউজীয়া উদ্ভিদবিধক আহাৰ হিচাপে আশ্ৰয় কৰোঁতে কৰোঁতে সেই কায়েতে নিজৰ উট বিন্ধি দিয়াৰ কাৰণে তাৰ পৰা যি ৰক্ত ক্ষৰণ হয় সেই ৰক্ত অৰ্থাৎ নিজৰ ৰক্তকে নিজে খাই খাই চেলেকি চেলেকি উটে যিধৰণে ভাল পায়, ঠিক তেনেধৰণে গুৰুদেৱ নাম ভকতৰ আশ্ৰয় নকৰি ধনৰাশি যদি আমি কেৱল সেই চিন্তাৰ মাজেৰে আশ্ৰয় কৰি থাকোঁ, মোৰ ধন মোৰ জন মই হ'লোঁ মহাজন এই ব্যৱস্থাটোৰ মাজেৰে যদি আশ্ৰয় কৰোঁ তেতিয়াহ'লে আমাক তিনি নম্বৰতে উট নামৰ জন্তুটোৰ লগত তুলনা কৰি শাস্ত্ৰই গালি পাৰিছে। চাৰি নম্বৰতে যেন গাধে ব্যৰ্থে মাত্ৰ বহি মৰে ভাৰ। যেনেকৈ মালিকে গাধটোৰ পিঠিত বুজাই দি থাকে সেই বুজাই দিয়া বস্তাবিলাকৰ মাজত যদি অমৃতৰ কলহ এটাও দি দিয়ে গাধটোৱে যিধৰণে নাজানে যে সেই পিঠিত লৈ যোৱা অমৃত অকণমান চেলেকি দিব পাৰিলে সিও অমৰ হৈ যাব, যিধৰণে গাধটোৱে নাজানে কেৱল বুজা দিছে এঠাইৰ পৰা আন ঠাইলৈ লৈ যাব লাগে, এইটো গাধটোৱে যিধৰণে নাজানে তদনুৰূপ মনুষ্য নামৰ জীৱই কেৱল ধনৰাশি উপাৰ্জন কৰিছোঁ আৰু খাব লাগে, উপাৰ্জন কৰিছোঁ খাব লাগে, মাছ আনিব লাগে, মাংস আনিব লাগে আদি তেল টেঙা দি সুন্দৰভাৱে খাব লাগে, বেমাৰ হৈছে মেডিকেলত টকাখিনি দি শৰীৰটো ভাল কৰি আনিব লাগে, আকৌ সেই একেখিনি খাদ্যই আহাৰ হিচাপে গ্ৰহণ কৰিব লাগে, তেতিয়াহ'লে আমাক গাধ নামৰ চাৰি নম্বৰ প্ৰাণীটোৰ লগত জন্তুটোৰ লগত তুলনা কৰি গালি পাৰিছে। এতিয়া এই চাৰিটা আচৰণ আপোনাৰ মোৰ শৰীৰত আছে নেকি, আমাৰ নিজৰ স্বভাৱত এইবিলাক আচৰণ প্ৰকাশমান হৈছে নেকি, যদি আমাৰ স্বভাৱত এইবিলাক আছে তেতিয়াহ'লে যিমান পাৰি আমি যিহেতু মনুষ্য সেইকাৰণে এইবিলাক স্বভাৱ আমি ত্যাগ কৰি শাস্ত্ৰসন্মতে দিয়া সিদ্ধান্ত ল'বলৈ চেষ্টা কৰিব লাগে। শাস্ত্ৰই কি বুলি ক'লে, ইৰাম হৰি গুণ নগাই কৰে আনখে ব্যাখ্যান জানা জিভা ভৈল তাৰ বেংগৰ সমান। ঈশ্বৰৰ গুণ গাবলৈ আমাক জিভা এখন দিলে, এই জিভাখনে ঈশ্বৰৰ গুণ যশ নাম আশ্ৰয় নকৰি যদি আন কথাবিলাক কৈ কৈ বেছি ভাল পাওঁ তেতিয়াহ'লে সেই ভেকুলীজনীয়ে যে কৈছিল ভেকুলীজনীৰ স্বভাৱটো কি তুৰতুৰাই থকা, এই যে আমি কবিতা এটা পাইছিলোঁ পদ্য আকাৰত, অ ফুল নুফুল কিয় গৰুৱে যে আগ খাই মই নুফুলিম কিয়, এই যে কবিতাটোৰ একেবাৰে শেষৰ ফালে আছে চাগে, এই বোপা ককাৰ হস্তটো মই নোৱাৰিম কিয়, এই ভেকুলীজনীয়ে যে তুৰতুৰাই থাকে, তুৰতুৰাই থকাৰ কাৰণে সুধিছিল যে ভেকুলী তইনো তুৰতুৰাও কিয়, এই মেঘে কৈছিল অ মেঘ মেঘ সুধিছিল বৰষুণ দিয় কিয়, মেঘে কৈছিল ভেকুলীয়ে যে তুৰতুৰাই মইনো নিদিম কিয়, তেতিয়া ভেকুলী সুধিছিল অ ভেকুলী তুৰতুৰাই থাক কিয়, অ বোলে বোপা ককাৰ হস্তটো মইনো এৰিম কিয়। এতিয়া আমাৰ জিভাখনেই হ'ল কৃষ্ণ নাম বা সমস্তখিনি ভাৱ ভংগী মনৰ ইচ্ছা প্ৰকাশ কৰিব পৰা একমাত্ৰ অংগ বা আহিলা জিভাখন, সেই জিভাখনৰ কামটো হ'ল হৰিগুণ গোৱা, হৰি গুণ নগাই কৰে আনহে ব্যাখ্যান, ঈশ্বৰৰ কথা নকৈ আন কথাবিলাক কৈ যদি জিভাখনৰ দ্বাৰা হৰিটোৱে বেছি ভাল পায় তেতিয়াহ'লে জানা জিভা ভৈল তাৰ বেংগৰ সমান, তাৰ জিভাখন ভেকুলীৰ জিভা বুলি কৈছে, এতিয়া জিভাখন যদি ভেকুলীৰ জিভা মানুহটো কি হ'ব, এতিয়া
মানুহ হবনে ভেকুলি হব? স্বাভাৱিকতে শাস্ত্ৰই মানুহজনক ভেকুলি বুলি গালি পাৰিছে। তাৰমানে তুমি যদি ভেকুলি আন কথা কোৱা, যদি তুমি মানুহ তেতিয়াহ'লে জিভাখনে কৃষ্ণ কথা কোৱা। সেই জিভা সদা তোৰ মধুৰে সে প্ৰিয় মাত্ৰ, জান তই ৰসৰ সাৰক হিৰো জিভা, তই জান কোনটো বস্তুৰ সোৱাদ জ্বলা, তিতা, টেঙা, মিঠা, কেহা আদিবিলাক তইহে জান, জিভাইহে আমাক সমস্তখিনি সোৱাদটো দিয়ে। সেই জিভা সদা তোৰ মধুৰেহে প্ৰিয় মাত্ৰ, তই কেৱল মিঠা বস্তুবোৰ খাইহে ভাল পাওঁ। এই মিঠা খাই খাই শেষত কি হয়, ডায়েবেটিছ হয় নহয়? তথাপিতো ডায়েবেটিছ হ'লে মিঠাটো খাবলৈ বেছিহে মন যায়, ডাক্তৰে নেখাবলৈ কয়, সেই ব্যক্তিজনে মিঠাটো খাবলৈ বেছিকৈ মন যায়। তাৰমানে মধুৰেহে প্ৰিয় মাত্ৰ, তই কেৱল মিঠা খাইহে ভাল পাওঁ। এতিয়া জিভাখনক আমি বুজাবলৈ চেষ্টা কৰিব লাগে, আন তেজী নিৰন্তৰে কৰি উক পান মাত্ৰ নাৰায়ণ নাম অমৃতক। হেৰৌ জিভা, তই বাকীবিলাক ত্যাগ কৰি এই অমৃতময় কৃষ্ণ নাম বস্তু আশ্ৰয় কৰচোন, তেতিয়া তই তোৰ লগতে এই চৌবিশ তত্ত্বৰে গঠিত শৰীৰটোকো এই সংসাৰৰ পৰা সুন্দৰভাৱে জীৱ আত্মাও তৰি যাব, শৰীৰেও ঈশ্বৰৰ কৃপা লাভ কৰিব পাৰিব। ইমান সুন্দৰভাৱে শাস্ত্ৰই আমাক সিদ্ধান্ত দিছে। তাৰ পাছতো জিভাখনে আমি অন্য কথাবিলাক কৈ কৈ বেছি ভাল পাওঁ। যাৰ হীৰে নকৰে কৃষ্ণক নমস্কাৰ, যাৰ এই হীৰে কৃষ্ণ অৰ্থাৎ ভকত ভগৱন্তক সেৱা কৰিবলৈ ভাল নেপায়, সেই হীৰ কিৰীতি যুগুত মাথা ভাৰৱ হৈল তাৰ। সেই হীৰটো এজন মনুষ্যই যিধৰণে আমাৰ বোলে কি ভাও লৈছে, কংসৰ ভাও, ৰাস চলি আছে, আপোনালোকে দেখিছেই নহয়, এই ৰাসত কোনোবা এজনে কংস লৈছে, কোনোবা এজনে কালকেতু লৈছে। এতিয়া কালকেতু বা কংস যে যি নলওঁ, সেই ভাওটো দিবলৈ যাওঁতে শৰীৰত এযোৰ সাজ পৰিধান কৰে। সেই সাজযোৰ পৰিধান কৰাৰ শেষত আমাৰ এই মূৰটোৰ ওপৰত, শিৰটোৰ ওপৰত এটা মুকুট, যাক কিৰীতি বুলি কয়, সেই মুকুটটো পৰিধান কৰিলে যি ধৰণৰ কংসৰ ভাওটো আপোনাৰ মোৰ চকুৰ আগত ভাহি ফুৰে, কিন্তু সেই ৰাতিটো ভাও শেষ হোৱাৰ লগে লগে পাঁচদিনা আকৌ সেই কিৰীতি অৰ্থাৎ মুকুটটো খুলি পেলোৱা হয়। ঠিক তেনেধৰণে শাস্ত্ৰই কৈছে, যাৰ হীৰে নকৰে কৃষ্ণক নমস্কাৰ, যিজনে ঈশ্বৰ কৃষ্ণ চৈতন্য মূৰ্তি ভকত ভগৱন্তক সেৱা কৰিবলৈ ভাল নেপায়, হীৰ তললৈ কৰিবলৈ ইচ্ছা নকৰে, কিৰীতি যুগুত মাথা ভাৰৱ হ'ল তাৰ। তাৰ এই শিৰভাগী মুকুটটোৰ নিচিনা আগদিনা ভাও দিলে, খুৱাই ল'লে, পাঁচদিনা এৰুৱাই থৈ দিলে, অৰ্থাৎ তাৰ যিধৰণে কোনো মূল্য নাই, ঠিক তেনেধৰণে এই শিৰভাগীও মূল্যাংকন শাস্ত্ৰই আমাক এনেধৰণে নাই বুলি সিদ্ধান্ত দিছে। কৃষ্ণকণ কৃষ্ণৰ নকৰে কৰ্ম যিটো হস্ত দুই, কংকন সহিতে সিটো হব সম হৈ। দুইখন হাত ভগৱন্তৰ কৃপাত পালোঁ, ভকত ভগৱন্ত কৃষ্ণৰ চৰণত এনেধৰণে কৰ্ম কৰিবলৈ, সেৱা কৰিবলৈ, আগবঢ়াই দিবলৈ বেয়া পাওঁ। সেইজনৰ হাত দুখনত আঙুঠি, দহটা আঙুলি, দহটা আঙুঠি পিন্ধি থাকিলেও, হাতৰ সোণৰ খাৰু পিন্ধি থাকিলেও, সেই কংকন সহিতে, সেই আ অলংকাৰবিলাকৰ সৈতে দুয়োখন হাত হৱ সম হৈ বুলি কৈছে। হ মানে মৃত শৰীৰ বুলি কৈছে। দুইখন হাত যদি কৃষ্ণ অৰ্থে আগবঢ়াই দিয়া নাই, তেতিয়াহ'লে যিমান আ অলংকাৰ সোণৰ পিন্ধিলেও, দামী দামী অলংকাৰ পিন্ধিলেও, দুইখন হাত শাস্ত্ৰই মৃত বুলি ঘোষণা কৰিছে। এতিয়া আমি চিন্তা কৰিব লাগে, কাৰোবাক এনেকৈ দিম বুলি আপুনি মই হাতখন ব্যৱহাৰ কৰিছোঁ, নে কাৰোবাৰ প্ৰতি কৃষ্ণ এনেধৰণে ব্যৱহাৰ কৰোঁ? চিন্তা আপোনাৰ মোৰ প্ৰত্যেকৰে নিজৰ নিজৰ। শাস্ত্ৰটো কৈছেই, এক হাতে দেৱক প্ৰণাম কৰে যিটো তাৰ হস্ত কৰে ছেদ। আমাৰ সমাজত এনেকৈ সেৱা কৰিবলৈ কৈছে, কৃতাঞ্জলি সেৱা শাস্ত্ৰসন্মত, অঞ্জলি সেৱা এইসকলে কৈছে শাস্ত্ৰসন্মত নহয়। এই চাদৰৰ আঁচলখন এনেকৈ লৈ দুইখন হাত ওপৰলৈ কৰি
আই সকলে বেছিকৈ সেৱা কৰে, এইটো অঞ্জলি সেৱা। বাপ সমস্তৰ কিছু কিছু সমাজত দুয়োখন হাত আইসকলৰ বিপৰীতে কৰে, আইসকলে ওপৰলৈ কৰে, বাপসকলে তললৈ কৰে, সেৱাভাগ নিবেদন কৰে, এইটো হ'ল পুতাঞ্জলি সেৱা। আৰু শাস্ত্ৰই কৈছে কৃতাঞ্জলি সেৱা শ্ৰেষ্ঠ। আৰু এটা সেৱা আছে, এই তিনিটা নাম আমি পাইছোঁ, কিন্তু আৰু এটা সেৱা আছে, এইটো নাম নাই পোৱা। জানে নে আপোনালোকে এইটো সেৱা? জানে নেজানে? এই নামঘৰলৈ সোমাই যাওঁতে যে এনেকে কৃষ্ণ বুলি কওঁ, পাইছে নাই এইটো সেৱা? পাইছে। নামঘৰৰ পৰা ওলাই আহোঁতেও এনেকে সেৱা কৰা দেখা যায়। এইটো নামটো আজিলৈকে বহুতক সুধিছোঁ, উত্তৰটো নাই দিয়া, এই সেৱাভাগৰ নামটো কি? শাস্ত্ৰই কৈছে এক হাতে দেৱক প্ৰণাম কৰে, যিটো এখন হাতেৰে ঈশ্বৰ কৃষ্ণক সেৱা কৰিবলৈ যোৱা সেই ব্যক্তিজনৰ তাৰ হস্ত কৰে চেদতাৰ হাতখন কাটি পেলাবলৈ কৈছে। অপৰাধ নাই বুলি কৈছে, কাটি পেলালেও অপৰাধ নাই, শাস্ত্ৰই এনেধৰণেহে কৈছে। তাৰপাছতো আপুনি আমি ভাগৱত শ্ৰৱণ কৰি ভকতৰ সংগ লাভ কৰি যদি এখন হাত আগবঢ়াই দিওঁ, যিহেতু আমাৰ দুইখন হাত আছে, নথকাজনৰ কথাটো বেলেগ, সেইটো আঁতৰব হৈলো হৰি বিষয় বিকল, কৰাহে উদ্ধাৰ প্ৰভু চৰণে কমল, সেইটো আঁতৰত পৰাজনৰ কথাটো বেলেগ। কিন্তু যেতিয়ালৈকে স্বজ্ঞানযুক্ত হৈ থাকিম আমি, তেতিয়ালৈকে শৰীৰৰ অংগ প্ৰত্যংগবিলাকক শাস্ত্ৰই কেনেকৈ ব্যৱহাৰ কৰিবলৈ কৈছে আৰু আমি কেনেকৈ ব্যৱহাৰ কৰি আছোঁ, সমস্তখিনি কথা আমাক বৰ্তমান পদচন্দই এনেধৰণে সিদ্ধান্ত দিলে।